মেঘালয় আপোনালোকে জানে যে 1972 চনত মেঘালয়ক অসমৰ পৰা কাটি সৃষ্টি কৰা হৈছিল সেই সময়ত অসম আৰু মেঘালয়ৰ সীমাৰ সুস্পষ্ট যি এক বিবৰণ হ'ব লাগে যে পূবত কি থাকিব পশ্চিমত কি থাকিব উত্তৰত কি থাকিব দক্ষিণত কি থাকিব সেই কথা একখনত কোৱা হোৱা নাছিল তাৰ ফলত পৰৱৰ্তী 50 বছৰ অসম আৰু মেঘালয়ৰ মাজত সীমা বিবাদ চলি আছিলে আৰু লাহে লাহে বিবাদিত স্থানৰ সংখ্যা বাঢ়ি গৈ আছিলে যদি 72 দুটা আছিলে 76ত চাৰিটা 82ত আৰু বেছি আমি প্ৰথম কাম কৰিছিলোঁ যে সীমা বিবাদৰ সংখ্যা আমি বঢ়াব নোৱাৰোঁ যিটো মেঘালয় প্ৰথমতে দাবী কৰিছিল তাৰ পৰা তেওঁলোক আৰু বেছি গাঁও বা বেছি অঞ্চলৰ কথা ক'ব নোৱাৰে তাৰ পৰিপ্ৰেক্ষিতত বিবাদ 12টালৈ সংকুচিত হৈছিল 12টাৰ ভিতৰত 6টা বিবাদ আজি আমি সমাধান কৰিব পাৰিলোঁ আৰু 6টা বিবাদ সমাধান কৰিব যাওঁতে অসম আৰু মেঘালয়ৰ সীমান্তত থকা গাঁওবাসীৰ ৰাইজৰ কথা মনত ৰখা হৈছে আৰু কোনো এখন ৰাজ্যই বিশেষ ক্ষতি নোহোৱাকৈ এই কাম আমি সমাধান কৰিব পাৰিছোঁ বাকী 6টা ডিছপিউট ৰিজলভ কৰাৰ কাৰণেও আমাৰ কাম কথা বতৰা আৰম্ভ হৈছে অসম আৰু অৰুণাচলৰ মাজতো সীমা বিবাদ সমাধানৰ ফালে আগবাঢ়িছে নাগালেণ্ড আৰু মিজোৰামৰ লগতো প্ৰাৰম্ভিক যোগাযোগ ইতিমধ্যে স্থাপন কৰা হৈছে এই গোটেইবোৰ সীমা বিবাদ যদি সমাধান হয় উত্তৰ পূৰ্বৰ ৰাজ্যবিলাকৰ মাজত পাৰস্পৰিক সংঘাত নাথাকিব আৰু এটা ইউনাইটেড নৰ্থ ইষ্ট হিচাপে উত্তৰ পূৰ্বৰ সাংস্কৃতিক অৰ্থনৈতিক আৰু আমাৰ ঐতিহ্যসমূহৰ বিকাশৰ বাবে আমি একেলগে কাম কৰিব পাৰিম এতিয়া অসম মেঘালয় নাগালেণ্ড অৰুণাচল আমাৰ ভিতৰত কাজিয়া থকাৰ কাৰণে বহুত ক্ষেত্ৰত ইউনাইটেড নৰ্থ ইষ্টৰ স্পিৰিটটো আমি দেখা নাপাওঁ এই সীমা বিবাদসমূহ সমাধান হোৱাৰ লগে লগে নৰ্থ ইষ্ট বুলি যিটো আমাৰ স্পিৰিট আছে সাত ভনী বুলি কওঁ সেই স্পিৰিটটোৰ আকৌ এবাৰ উত্থান হ'ব তাক মই ভাবোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এই চুক্তিখনৰ বিষয়ে ৰাতিপুৱা মই জনাইছিলোঁ যে আজি গধূলি এখন চুক্তি হ'ব গৈ আছে লগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি এপ্ৰিলৰ শেষ ভাগত বা মেৰ প্ৰথম ভাগত অসম ভ্ৰমণৰ বাবেও আমন্ত্ৰণ জনাওঁ চুক্তিখনত মেঘালয়ৰ মুখ্যমন্ত্ৰী আৰু মই চহী কৰিছোঁ আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ উপস্থিতিত এই চুক্তিখন ৰাষ্ট্ৰীয় অধ্যক্ষ মহোদয়ক লগ কৰিলোঁ কাৰণ আমাৰ যিটো পৌৰ নিগমৰ নিৰ্বাচন হ'ল তাৰ ফলাফল সম্পৰ্কে তেখেতক মই টেলিফোনত কৈছিলোঁ তাৰ বিষয়ে জনালোঁ 31 তাৰিখে যি ৰাজ্যসভাৰ ইলেকশ্যন হ'ব তাৰ বিষয়ে জনালোঁ আৰু গুৱাহাটী পৌৰ নিগমৰ যি ইলেকশ্যন হ'ব তাৰ বিষয়ে জনালোঁ আপোনালোকক এইটো প্ৰেছ ৰিলিজ কৰি আমি দি দিম বেচিকেলি 39 স্কুৱেৰ কিলোমিটাৰ হ'ব তেনেকুৱা একো নাই অসমৰ মাটি মেঘালয়ৰ মাটি বুলি নহয় মাটিবোৰ এনেকুৱা হৈ আছিলে তেওঁলোকে মেঘালয়কো ভোট দিয়ে অসমকো ভোট দিয়ে হস্পিটেল অসমৰো আছে মেঘালয়ৰো আছে আৰু কিছুমান স্থান 100% মেঘালয়ৰ ভিতৰতে আছে তেওঁলোকে অসমত কেতিয়াও ভোট দি পোৱাই নাই গতিকে সেইকাৰণে দুয়োটা অঞ্চলৰ টীম গৈছিলে টীমত সকলো পলিটিকেল পাৰ্টিৰ মানুহ আছিলে চাই চিতি আমি এটা উইথ এ স্পিৰিট অফ একমডেশ্যন এই কামখিনি সমাধান কৰা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত